নমস্কাৰ বন্ধুসকল, মই ত্ৰৈলোকৰ ৰাজে। মই মোৰ চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু খুবেই ভাল এটা খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু যদিহে আপুনি আমাৰ চেনেলত প্ৰথমবাৰৰ লগত ভিডিঅ' চাই আছে, তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ দিব। চাই লওক বন্ধুসকল, আমাৰ যি অসম পুলিচৰ এ বি ইউ বি এছ আই যি আমাৰ সকলো বন্ধু বান্ধৱীয়ে হয়তো ভাবি আছে যে পোষ্ট আহিব নে নাই নতুন পোষ্ট। বন্ধুসকল, সকলোৰে ভাল হ'বৰ কাৰণ কিয়, আপোনালোকৰ যি এ বি ইউ বি এছ আই আকৌ আপোনালোকৰ পুনৰ 4700 পদ আপোনালোকৰ মুকলি হ'ব 2023 চনত। আৰু আপোনালোকে এইটো এক্সপেক্টেড বুলি আপোনালোকে ধৰি ল'ব পাৰে। আৰু আপোনালোকৰ 4700 আপোনালোকৰ যিহেতু পদ মুকলি হ'ব, তাত আপোনালোকৰ হয়তো এ বি ইউ বি আপোনালোকৰ 42 থাকিব পাৰে, তাৰপিছত বাকীখিনি আপোনালোকৰ এ বি ইউ বি এ বি এছ আই ইউ বি এছ আই থাকিব পাৰে। আপোনালোকে ধৰি লওক 4000 অধিক মানে আপোনালোকৰ এ বি ইউ বি পোষ্ট থাকিব। আৰু চব বন্ধু বান্ধৱীসকল, যিসকল বন্ধু বান্ধৱীয়ে এইবাৰ নতুনকৈ ভাবি আছে যে অসম পুলিচৰ এবিত বা ইউবিত যোগদান হ'ম বুলি, আপোনালোকে এতিয়াৰে পৰা ধুনীয়াকৈ ৰানিং কৰি থাকক আৰু আপোনালোকৰ সুযোগ আহি আছে। কাৰণ কিয়, আকৌ যিহেতু নতুনকৈ পোষ্ট আপোনালোকৰ মুকলি হ'ব 2023 চনত, আপোনালোকে বৰ্তমান এতিয়াৰে পৰা আপোনালোকৰ ফিজিকেলত গুৰুত্ব দিয়ক, ৰিটেনত গুৰুত্ব দিয়ক, আপোনালোকৰ যি লং জাম্প ৰানিং এইবিলাকত আপোনালোকে ধুনীয়াকৈ গুৰুত্ব দিয়ক। চিনাপত আপোনালোকে নিশ্চয় এদিন ভাল এটা নম্বৰ পাই আপোনালোকে ৰিটেনৰ কাৰণে আপোনালোকে ছিলেকশ্যন হ'ব পাৰিব। চ' বন্ধু বান্ধৱীসকল, আৰু যিহেতু আমাৰ অসম ফৰেষ্ট বেটেলিয়নৰ যিহেতু যোৱাকালি মামাই কৈছে যে মানে কি আপোনালোকৰ ডিচেম্বৰৰ আপোনালোকৰ লাষ্টত আপোনালোকৰ এপ্লাইসমূহ আৰম্ভ হ'ব আৰু আপোনালোকৰ প্ৰথম আপোনালোকৰ যি প্ৰথম বছৰতে আপোনালোকৰ ইণ্টাৰভিউসমূহ পাতিব। আৰু আপোনালোকে আপোনালোকৰ বাবে সকলোৰে বাবে ভাল খবৰ, কাৰণ কিয়, যিহেতু অতি শীঘ্ৰে আমাৰ ন'টিফিকেশ্যন আহিব আৰু আমি অতি সোনকালে ইণ্টাৰভিউসমূহ পাবলৈ গৈ আছোঁ। আৰু বন্ধুসকল, যিসকল বন্ধু বান্ধৱীয়ে ফৰেষ্ট বেটেলিয়নৰ কাৰণে তেওঁলোকে ভাবি আছে যে কেতিয়া ন'টিফিকেশ্যন আহিব, আপোনালোকে গমেই পাই আছে যে মামায়েও কৈ আছে অতি সোনকালে আহিব, তাৰ কাৰণে আপোনালোকে ন'টিফিকেশ্যন কেতিয়া আহিব সেইটোত আপোনালোকে গুৰুত্ব দিব নালাগে। অতি সোনকালে যিহেতু আপোনালোকৰ ন'টিফিকেশ্যনসমূহ আহিব আৰু আপোনালোকে কেৱল ৰানিঙত ৰিটেনত আপোনালোকে গুৰুত্ব দি থাকক। কাৰণ কিয়, আপোনালোকে যদি ফিজিকেলত বেছিকৈ নম্বৰ পায় তেতিয়াহ'লে আপুনি নিশ্চয় ৰিটেনত আপোনালোকক মাতিব, আৰু যদি আপুনি যদি ফিজিকেলত নম্বৰ নাপায় তেতিয়াহ'লে কিন্তু আপোনাক ৰিটেনলৈ নামাতিব। আপোনালোকে গমেই পাইছে কিছুমানৰ হয়তো 1.2 কাৰণে আপোনালোকৰ ৰিটেনলৈ নাম নাহে, তাৰ কাৰণে আপোনালোকে এতিয়াৰে পৰা ধুনীয়াকৈ প্ৰিপাৰেশ্যন কৰক। লং জাম্প, তাৰপিছত আপোনালোকৰ ৰানিং, এতিয়া ৰানিং কিমান হ'ব আমি ন'টিফিকেশ্যনত আহিলে আপোনালোকক কৰিব পাৰিম। এতিয়া তথাপিও আপোনালোকে 5 কিলোমিটাৰমান আপোনালোকে ৰানিং কৰি থাকিব। আৰু চব বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ, মই সমাপ্ত কৰিছোঁ। জয় আই অসম।